কোদাল কছাৰীসকলৰ বাৰে ৰহণীয়া কৃষ্টিৰ প্ৰদৰ্শন। এক কিলোমিটাৰ জোৰা শোভাযাত্ৰা, সমাজৰ অৱহেলিত 243 গৰাকী মাতৃক সেৱা, অনন্য ৰূপত উজলিল বাইথ উপাসনাস্থলী গজাই মনাই ক্ষেত্ৰ, ৰূপালী জয়ন্তী বৰ্ষৰ বিশেষ কাৰ্যসূচীত মুখ্য অতিথিৰ ৰূপত উপস্থিত স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ তথা অসমীয়া প্ৰতিদিনৰ সম্পাদক জয়ন্ত বৰুৱা, সোণোৱাল কছাৰীসকলৰ আদিগুৰু গজাই মনাইৰ স্মৃতিত নিৰ্মাণ কৰা উপাসনাস্থলীখনৰ ৰূপালী জয়ন্তী বৰ্ষৰ এই বিশেষ কাৰ্যসূচী আয়োজন কৰা হয় অসমৰ সোণোৱাল কছাৰী বসতি প্ৰধান 26খন গাঁৱৰ সহযোগত। এইবাৰ আমাৰ 25টা বছৰ ভৰি দিছে আৰু 25টা বছৰ আমাৰ ৰূপালী জয়ন্তী যিহেতু পৰিছে, আমি বৰ্ষজোৰা হিচাপে আমি উদযাপন কৰি আছোঁ। এই ৰূপালী জয়ন্তীৰ লগতে সংগতি ৰাখি পিনে আমি এই দ্বিতীয় কাৰ্যসূচী হিচাপে আমি মা বুলি যিটো আমাৰ অনুষ্ঠান আছে, এটা ভাল পবিত্ৰ অনুষ্ঠান, এই মা অনুষ্ঠান কৰিছোঁ। ইয়াতে আজি এই মা অনুষ্ঠানত বিশেষকৈ আমাৰ মুখ্য অতিথি হিচাপে আমাৰ তিন গোষ্ঠীৰ আমাৰ স্বত্বাধিকাৰ, আমাৰ জনপ্ৰিয়, আমাৰ অসমৰ সন্মানীয় ব্যক্তি জয়ন্ত বৰুৱা ডাঙৰীয়া আমাৰ অতিথি হিচাপে আছে। তেখেত আজি আমাৰ আই মাতৃসকলক এতিয়া আমি এই আদৰি লৈ আহিছোঁ আৰু আমাৰ ইয়াতে আজি এই পবিত্ৰ অনুষ্ঠানত আমাৰ সোণোৱাল কছাৰী অট'নমাছ কাউন্সিলৰ মুখ্য কাৰ্যবাহী সদস্য মাননীয় টংকেশ্বৰ সোণোৱাল দেৱেও তেখেতে আজি ৰেলীত ভাগ লৈছে। এই কাৰ্যসূচীত মুখ্য অতিথি হিচাপে উপস্থিত থকা অসমীয়া প্ৰতিদিনৰ সম্পাদক তথা স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱাই ভাষণৰ আৰম্ভণিতে সোণোৱাল কছাৰীসকলৰ আদিগুৰু গজাই মনাইৰ প্ৰতি আৰু উপাস্য দেৱতা খ্ৰিং খ্ৰিং বাইথৰ প্ৰতি সেৱা জনাই ক'লে সোণোৱাল কছাৰীসকলৰ ঐতিহ্য আৰু ইতিহাসৰ কথা। সোণোৱাল কছাৰীসকলে নৈ বালি ধৰি পোন ওলোৱা কামত নিয়োজিত হৈ আহিছে আৰু সেইবাবে তেখেতসকলে শদিয়া, ডুমডুমা, শিৱসাগৰ, লখিমপুৰ, ধেমাজি আদি অঞ্চলৰ নদী পাৰত সাধাৰণতে তেখেতসকলৰ বসতি স্থান আছিল আৰু আছে। এই অঞ্চলত বসবাস কৰা 400,000+ সোণোৱাল কছাৰীসকলৰ উপৰিও মিচিং, বড়ো, কছাৰী, চাৰিআহোম, দেউৰী, চুতীয়াসকলে বসবাস কৰি অসমীয়া জাতি গঠনক এক শক্তিশালী ৰূপে তেওঁলোক সমৃদ্ধ কৰিছে আৰু আহোম ৰাজত্বকালত এই সোণোৱাল কছাৰীসকলে 7,000-10,000 তোলা পৰ্যন্ত সোণ তুলি ৰাজ হিচাপে আহোম ৰজাৰ ৰাজভঁৰাল তৈয়াৰ কৰিছে। সমাজৰ পৰা অৱহেলিত মাতৃসকলক সেৱা জনোৱাৰ নিদৰ্শনমূলক কৰ্মৰ শলাগ লৈ অসমীয়া প্ৰতিদিনৰ সম্পাদকগৰাকীয়ে ক'লে, আজি এই বাইদেউ সমাজৰ ৰূপালী জয়ন্তীৰ লগত সংগতি ৰাখি মা নামৰ অনুষ্ঠান কৰিও তেখেতসকলৰ 33তম বাৰ্ষিক কৰ্মপতি উদযাপন কৰিছে আৰু এই মা নামৰ অনুষ্ঠানটোৰ মূল কাণ্ডাৰী হ'ল শ্ৰীযুত প্ৰবীণ বৰদলৈদেৱ। তেখেতক মই মঞ্চৰ পৰা শ্ৰদ্ধা জনাইছোঁ। যদিও তেখেত মোতকৈ সৰু, তথাপিও তেখেতৰ কৰ্মৰাজিৰে আমাৰ হৃদয় তেখেতে স্পৰ্শ কৰিবলৈ সক্ষম হৈছে। অসমীয়া জনজীৱনলৈ সোণোৱাল কছাৰীসকলৰ অৱদানৰ কথাও ক'লে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱাই। ইয়াৰ পৰা তৈয়াৰী বিভিন্ন মেখেলা চাদৰ, বৰ কাপোৰ, চেলেং কাপোৰ আদি আমাৰ অসমৰ গ্ৰাম্য অৰ্থনীতিক সবল কৰি আহিছে। আজি অসমৰ সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক, বৌদ্ধিক, সাংস্কৃতিক ক্ৰিয়াক্ষেত্ৰত সোণোৱাল কছাৰীসকলৰ অৱদান জড়িত। মই কিছুদিন আগতে ডুমডুমাত মহান সাহিত্যিক যোগেশ দাসৰ নামেৰে নামকৰণ কৰা
বঁটা গ্রহণ করেছিলাম। সেই যোগেশ দাসের বঁটা আসলে নয়, যোগেশ দাসের বঁটা মই আশীর্বাদ হিসাবে সেইদিন গ্রহণ করেছিল। সেই যোগেশ দাস অসমীয়া সাহিত্য জগতত তেখেতে দি যাওয়া বরঙণির বাবে সাহিত্য একাডেমি বঁটা আর অসম সাহিত্য সভার সভাপতি পদকে অলঙ্কৃত করে দিয়েছে। আনহাতে অসমৰ ৰাজনৈতিক ক্ষেত্রখনত যোগেন হাজরিকার উপরেও সৌ বিভিন্ন সময়লেক সর্বানন্দ সোনোয়ালদেবে মুখ্যমন্ত্রী পদ অলঙ্কৃত করে গেছে। ভিডিও জার্নেলিস্ট বিৰুৰ সহযোগত লখিমপুৰৰ পৰা বুবুল হাজৰিকাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।